হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে বহুতে মোক কমেণ্টত জনাইছিলে যে পেৰটৰ পেৰালাইচিছ ট্ৰিটমেণ্ট কৰিবলৈ। তেতিয়া সেইবাবে মই এটা নতুন ভিডিঅ' আজি লৈ আনিছোঁ, ভাটৌ চৰাই বা পেৰটৰ পেৰালাইচিছ ট্ৰিটমেণ্ট কেনেকৈ কৰিব লাগে। আগৰ কৈ আদমি মেৰা য়ে ভিডিঅ' আসাম কে বাহাৰ দেখ ৰহে হে, তো উনকে লিয়ে মই এক ছেপাৰেট ভিডিঅ' বনানে ৱালা হওঁ, অৰ ৱো ভি হিন্দী লেংগুৱেজ মে। তো আপ সব থোড়া মুশকিল ঝেলনা পড়েগা আপ সবকো, লেকিন আপকে লিয়ে ভি মই হিন্দী মে জৰুৰ লওঁগা। তো আপোনালোকে প্ৰথমতে সবতছে গুৰুত্বপূৰ্ণ কথা হৈছে, কেতিয়াও আপোনালোকে ভৰসাটো নেহাৰিব, মানে আপোনালোকে ভৰসাটো ৰাখক যে আপোনালোকে চৰাইজনীক বচাব পাৰিব। তেতিয়াহ'লে বচাবলৈ বৰ বেছি কষ্ট নহয়, জাষ্ট আপুনি 7 দিন সময় দিব লাগিব, 7 দিন বা 5 দিনতে ঠিক হৈ যাব। তাৰপিছত আপোনালোকক কোনবোৰ কথা মনত ৰাখিব লাগে সেইবোৰ কোৱা হওক। প্ৰথমতে মই দৰৱৰ কথা ক'ম বাৰু। দৰৱ ভিমাৰেল দিব, ভিমাৰেলে ভিটামিন ছাপ্লাই কৰিব আপোনাৰ চৰাইক, জাষ্ট এটোপ বা দুটোপ দিব। আপুনি এটোপ বা দুটোপ আপুনি এইটো চিৰিঞ্চে দিব পাৰে বা আপুনি ড্ৰপাৰ্ছতে দিব পাৰে। আৰু মই ৰিফাৰেঞ্চ কৰোঁ পলিবায়ন ভিটামিন বি কমপ্লেক্স চিৰাপ, এইটো বহুত বেষ্ট হয়। আপুনি এইটো 2 ড্ৰপ দিব পাৰে। আপুনি এতিয়া ভাতৰ লগত মিক্স কৰি দিয়ে নে কেনেকৈ দিয়ে সেইটো মই এতিয়া কৈছোঁ। প্ৰথমতে আপুনি কি কৰিব, পলিবায়ন বা ভিমাৰেল যিকোনো আপুনি ড্ৰপছ ল'ব, ড্ৰপছটো লয় 2 ড্ৰপছ, অকল 2 ড্ৰপছ ল'ব, ড্ৰপাৰ সৈতে বা ইনজেকশ্যনৰ চিৰিঞ্জৰ সৈতে আপুনি 2 ড্ৰপছ লৈ কি কৰিব, আপোনাৰ ভাতৰ চৰাই যেতিয়া ভাত আহাৰ খাই হ'ব তেতিয়া আপোনালোকে 2 ড্ৰপছ তেওঁলোকৰ মুখত দি দিব 3 টাইম, ৰাতিপুৱা 2 ড্ৰপছ, ইভিনিং 2 ড্ৰপছ আৰু আফটাৰনুন 2 ড্ৰপছ। আপোনালোকে অতি সোনকালে ৰিজাল্টটো পাব। বন্ধুসকল, 2 নম্বৰ কথাটো হৈছে, এওঁলোক যেতিয়া পেৰালাইচিছ হয় এওঁলোকৰ খাবলৈ বৰ মন নাযায়, তেতিয়া সেই সময়তে আপোনালোকে কি খুৱাব পাৰে। প্ৰথমতে আপোনালোকে দোকানত গ'লে মানে চানা দালি বা বুট দালি বুলি কোৱা বস্তু এটা পাব, বা দালি, সেই দালিত, সেই বুট দালি বা চানা দালিকে আপুনি অকণমান গেছত দি বা কেনেকৈ কি কৰি গৰম কৰে নাজানো, খালি অকণমান বইল কৰিব আৰু, যাতে আপুনি বইল কৰাৰ পিছত পিচি মেলি মিহি কৰি দিব। আৰু মিহি কৰি মেলি আপোনালোকে বেজীৰ চিৰিঞ্জত, মানে বেজীৰ নিপাছটো থাকিব নালাগে, খালি খালী বেজীতে আপুনি ভৰাই তেওঁলোকৰ মুখত আপুনি লাহে লাহে, তেওঁলোকে নিজে খাবলৈ নিবিচাৰিব, সেইকাৰণে আপুনি মুখত মানে ফৰ্চফুলি খুৱাবলৈ বিচৰা নিচিনা কৰিব। এক্সপিৰিয়েঞ্চ হ'লে নিজে খাবলৈ বিচাৰিব তেওঁলোক, বা আপোনালোকে বুট মটৰ ভাত সেনেকৈ বইল কৰি মেলি পিচি মেলি তেওঁলোকক খুৱাব পাৰিব। প্ৰথম প্ৰথম যদি খাবলৈ নিবিচাৰে আপোনালোকে কি কৰিব, মেৰিগ'ল্ড বিস্কুট তিয়াই মেলি অকণমান খুৱাই থাকিব। খুৱাওঁতে খুৱাওঁতে বুট আৰু মটৰ আৰু ভাত সেইবোৰৰ লগতো আপোনালোকে বুট আৰু মটৰ মিক্স কৰি কৰি দিব পাৰিব, যাতে তাৰ খাবলৈ মন যায়। খাই হোৱাৰ পিছত দৰৱটো দিবলৈ নাপাহৰিব। কিন্তু তাৰপিছত এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আপোনাক মই জনাবলৈ বিচাৰিছোঁ, শুনক। বন্ধুসকল, আমি কথা পাতিলোঁ দৰৱৰ বিষয়ে আৰু আমি কথা পাতিলোঁ খাদ্য সামগ্ৰীৰ বিষয়ে। এতিয়া আমি কথা পাতোঁ কেনেকৈ থ'ব লাগে, ক'ত থ'ব লাগে আৰু কেনেকৈ আমি যত্ন ল'ব লাগে। প্ৰথমতে আপুনি যেতিয়া থ'ব, এটা শান্ত জেগাত থ'ব, এটা নিৰ্দিষ্ট শান্ত জেগাত থ'ব, এনেকুৱা জেগাত থ'ব যাতে তেওঁ শান্ত মনেৰে থাকিব পাৰে। আৰু তলত যোন জেগাত আপুনি থ'ব, সেই থোৱা সময়ত আপুনি এটা ছফ্ট টাৱেল দিব, ছফ্ট টাৱেল, আৰু যোনটো জেগাত থ'ব তাত এটা কভাৰ কৰি দিব। যেনেকৈ মই ইয়াত নেটেদি, একচুৱেলি এইটো নেট নহয়, এইটো আপুনি কুশ্বনত যে থয়, কুশ্বনৰ নেটটো দি থৈছোঁ। ভয় খাবলৈ একো নাই, অতি সোনকালে ভাল হ'ব। আপোনালোকৰ চৰাই ভাল হ'লে আমাৰ মনটো ভাল হ'ব, আৰু আমাৰ মন ভাল হ'লে আপোনালোকৰো মন ভাল হ'ব, আৰু গোটেইকেইটা লাগিলে আমি মিলিজুলি কিবাকিবি আৰু মৰম চৰম বিলাই থাকিম। সেইকাৰণে মোৰ চেনেলটো শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, আৰু কিবা এটা যদি গম পোৱা নাই বা জানিবলৈ মন আছে কমেণ্টত জনাই দিব। থেংক ইউ।